স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ। পে' কমিশ্যনৰ কথা একো নোলোৱাই হ'ল। এই বছৰৰো আধা ভাগ গ'ল আপোনালোকৰ জুনলৈকে, এতিয়া জুন ষ্টাৰ্ট হৈ গ'ল, কিন্তু এতিয়ালৈকে পে' কমিশ্যনৰ একো ধৰণৰ নটিফিকেশ্যন অহা নাই। পে' কমিশ্যন এতিয়ালৈকে নটিফাই কৰা নাই, য'ত নেকি 2026 জানুৱাৰীৰ পৰা পে' কমিশ্যন ইমপ্লিমেণ্ট হ'ব লাগে। চ' যিমানেই আপোনালোকৰ পে' কমিশ্যনখন কনষ্টিটিউট কৰা, গঠন কৰাটো দেৰি কৰি গৈ থাকিব, সিমানেই দেৰি আপোনালোকৰ তাৰ ৰিপৰ্ট ছাবমিট কৰাত হ'ব, কাৰণ বহুত ওজৰ আপত্তি আছে অসম চৰকাৰৰ কৰ্মচাৰীৰ। চ' সেইখিনি কেতিয়া আপোনালোকৰ সমাধান হ'ব, সেইবিলাক ৰিপৰ্ট কৰিব আছে, ৰিপৰ্ট বনাব আছে বহুত, আৰু হেজাৰ্ডকৈ ৰিপৰ্ট কৰিব নোৱাৰে, কাৰণ হেজাৰ্ডকৈ ৰিপৰ্ট কৰিলে পে' কমিশ্যন ৰিপৰ্ট ছাবমিট কৰাৰ পিছত আপোনালোকৰ বহুতখিনি এনমেলি হৈ থাকে। আকৌ এনমেলি কমিটি বনাব লাগিব, তাৰপিছত ফাৰ্ডাৰ সেইবিলাক ইনভেষ্টিগেট কৰি থাকিব লাগিব। চ' এইবিলাক বহুত কথা আছে। চ' পে' কমিশ্যন এখনে সুন্দৰকৈ ৰিপৰ্ট এটা দিবৰ কাৰণে মিনিমাম ধৰি লওক 12 পৰা 15 মাহৰ এটা সময়, সেইখিনি প্ৰয়োজন। ধৰি লওক নৰ্মেলি ওৱান ইয়েৰ এটা টাইম তেওঁলোকক দিব লাগে। চ' সেই বস্তুখিনি যদি চালি জাৰি যদি চাবলৈ যদি তেওঁলোকক টাইম ভালকৈ নিদিয়ে তেন্তে নহ'ব। আৰু চেণ্ট্ৰেলত আমি দেখিলোঁ যে চেণ্ট্ৰেলত তেওঁলোকে কেতিয়াবাই কমিটি গঠন কৰিছিলে, তাৰ ফাৰ্ডাৰ তেওঁলোকে এপইণ্টমেণ্টৰ প্ৰচিডিঅ'ৰো তেওঁলোকে কৰিছে। চ' মষ্টলি ষ্টাৰ্ট হ'ব নে হৈছে তেনেকুৱা ধৰণৰ এটা প্ৰক্ৰিয়াত আছে। কিন্তু ষ্টেটত এতিয়ালৈকে বস্তুটো গঠন কৰা নাই। এটলিষ্ট কমিটিখন যদি নটিফাই কৰি দিলেহেঁতেন বা কমিশ্যনখন যদি গঠন কৰিলেহেঁতেন, ডেফিনেটলি বহুতখিনি কাম কাজ আগুৱাই থাকিল হয়। চ' মই আপোনালোকৰ সুবিধাৰ কাৰণে পুৰণা যিটো টাৰ্মছ অফ ৰেফাৰেঞ্চ আছিলে আমাৰ 7 পে' কমিশ্যনৰ টাৰ্মছ অফ ৰেফাৰেঞ্চ কেনেকুৱা হয় বা পে' কমিশ্যনখন কেনেকৈ নটিফাই কৰে ষ্টেট গভৰ্ণমেণ্টে, সেই বস্তুটো আপোনালোকক মই গোটেই বস্তুখন দেখাই দিওঁ, ভালদৰে চাই লওক। তাৰ মাজত আৰু বহুতখিনি বস্তু আছে, সেইখিনিও আপোনালোকে ভালদৰে বুজিব, ভালদৰে শুনিব, বুজি পাব। লগতে মই আপোনালোকক পুৰণা যিবিলাক পে' কমিশ্যন আছিলে তাত ফিটমেণ্ট ফেক্টৰ কেনেকুৱা আছিলে, চেলাৰী কিমানকৈ বাঢ়িছিলে, সেই গোটেই বস্তুখিনি আপোনালোকক দেখাম, ভালদৰে চাই ল'ব। চ' চাওক, এইখন আছিলে আপোনালোকে চাওক গভৰ্ণমেণ্ট অফ আছামৰ ফালৰ পৰা যিখন পে' কমিশ্যন গঠন কৰা হৈছিলে। পে' কমিশ্যনখনৰ এইখন অৰ্ডাৰ আছিলে, যিখন ৰেজলিউশ্যন PRU ফালৰ পৰা ওলায়, ফাইনেন্স পে' ৰিচাৰ্চ ইউনিটৰ ফালৰ পৰা। চ' ইয়াৰ নম্বৰ আছিলে FPC 1/2015/25। চ' 2015তে তেওঁলোকে এই বস্তুটো কৰিছিলে, আৰু ইমপ্লিমেণ্টটো আপোনালোকে জানেই ইমপ্লিমেণ্ট কেতিয়া হৈছিলে, হয়নে? চ' এতিয়া কথা হৈছে যে গভৰ্ণমেণ্ট অফ আছাম হেজ বিন কনচিডাৰিং ফৰ ছাম টাইম টু ৰিভিউ দ্য ষ্ট্ৰাকচাৰ অফ ইনভলভমেণ্টছ অফ গভৰ্ণমেণ্ট এমপ্লয়িজ which has been in vogue since the last revision made with effect from 1st January 26 to recommendation of the Assam Pay Commission 2008. So যিখন পে' কমিশ্যন বনিছিলে তাৰ আগত 1 জানুৱাৰী 2006 তাৰ যিখিনি আছে তেওঁলোকে সেইটো ৰিভিউ কৰিবৰ কাৰণে তেওঁলোকে 2015 চনৰ তেওঁলোকে এই পে' কমিশ্যনখনৰ তেওঁলোকে গঠন কৰিছিলে, যিটো ইমপ্লিমেণ্ট 2016 পৰা হৈছিলে। ইফেক্টিভ হৈছিলে জানুৱাৰী 16 পৰা, কিন্তু ৰিপৰ্ট ধৰি লওক সেইবিলাক কৰোঁতে মেলোতে 17 মান পাইছিলেগৈ। এতিয়া কথা হৈছে আপোনালোকে পে' কমিশ্যনৰ ফৰ্মেট যদি দেখা নাই, এনেকৈ তেওঁলোকে ষ্টেট গভৰ্ণমেণ্টেও এনেকুৱা এখন উলিয়াব লাগিব, তেতিয়াহে পে' কমিশ্যন গঠন হ'ব। চেণ্ট্ৰেলত উলিয়ালে, চেণ্ট্ৰেলত ওলোৱাৰ পাছত তেওঁলোকে চেণ্ট্ৰেলৰ যিবিলাক এই মেম্বাৰ আপোনালোকে দেখিছে যে মেম্বাৰ, চ' তেনেকুৱা মেম্বাৰ তেওঁলোকে, যিহেতু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বহুত বেছি ডাঙৰ হেৰি হয়, চ' তেওঁলোকৰ আৰু বেছি মেম্বাৰ লাগে। ইয়াতে সীমিত সংখ্যক কিছুমান মেম্বাৰ থাকে। চ' তেওঁলোকে এডভাৰটাইজ দিছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফালৰ পৰা, তেওঁলোকৰ সেইটো ডেট ইতিমধ্যে গৈছে। আই গেছ তেওঁলোকে এপইণ্ট হ'ল চাগে, কিন্তু এতিয়ালৈকে সেই বস্তুটো মই গম পোৱা নাই, মই চোৱাও নাই বাৰু অলপ দিন। চ' এনেকৈ এখন উলিয়াব লাগিব। চ' ইয়াতে আপোনালোকৰ কি বস্তু থাকে আপোনালোকে চাওক। দ্য গভৰ্ণমেণ্ট হেজ অলছ' বিন কণ্টেম্পলেটিং টু ইনক্ৰিজ দি প্ৰডাক্টিভিটি অফ গভৰ্ণমেণ্ট এমপ্লয়িজ এজ এ পাৰ্ট অফ ইম্প্ৰুভিং outcomes and overall quality of service related to public expenditure. Okay, the government is of the opinion that productivity per employee can be raised through the application of technology in public service delivery and in public assets created and by raising the skills of employees through training and capacity building. The use of appropriate technology and associated skill development require incentives for employees to raise their individual productivities. Thus, there is a need to identify right mix of technology and skills for different category of employees and to design suitable financial incentive linked to measurable performance. So তেওঁলোকে কৈছে যে বঢ়াব লাগে, তাৰ লগতে তেওঁলোকে ইনচেণ্টিভৰ কথাও কৈছিলে, যিটো মাজে সময়ে আপোনালোকে শুনে যে ভাল কাম কৰিলে এনেকৈ কিবা এটা দিম বুলি কৈছিলে। চ' সেইবিলাক দিয়া নাই বাৰু, সেইখিনি এতিয়ালৈকে সেইবিলাক নহয়, নৰ্মেলি চেলাৰীটোৱে তেওঁলোকে হেৰি কৰিছে। চ' 7 যি পে' কমিশ্যন আছিলে, আছাম পে' কমিশ্যন, চ' এনেকৈ 8 পে' কমিশ্যন তেওঁলোকে এনেকুৱা এখন ৰেজলিউশ্যন তেওঁলোকে বনাব লাগিব, তেতিয়াহে হ'ব। চ' ইয়াতে আপোনালোকে চাওক, 7 পে' কমিশ্যনৰ ক্ষেত্ৰত আছিলে আপোনালোকৰ চেয়াৰমেন হিচাপে দিছিলে PP বৰ্মা ছাৰক দিছিলে, IAS ৰিটায়াৰ্ড, চ' তেওঁক চেয়াৰমেন হিচাপে দিছিলে। চিফ ছেক্ৰেটেৰীক মেম্বাৰ, ছেক্ৰেটেৰী গভৰ্ণমেণ্ট অফ আছাম আপোনালোকৰ মেম্বাৰ পাৰ্চনেল ডিপাৰ্টমেণ্টৰ। কমলেশ্বৰ লকৰ তেওঁ মেম্বাৰ, ৰিটায়াৰ্ড ছেক্ৰেটেৰী আছিলে তেওঁ গভৰ্ণমেণ্ট অফ আছাম লেজিছলেটিভ ডিপাৰ্টমেণ্টৰ। তাৰপিছত ৰিটায়াৰ্ড প্ৰিন্সিপাল প্ৰফেচৰ দিলীপ বৰুৱা ছাৰ তেওঁ মেম্বাৰ আছিলে কটন কলেজ আৰু হেড অফ ডিপাৰ্টমেণ্ট ইকনমিক্স।
সীমান্ত ঠাকুৰীয়া তেওঁ ছেক্ৰেটাৰী আছিলে, মেম্বাৰ ছেক্ৰেটাৰী, গভৰ্ণমেণ্ট মেম্বাৰ তেওঁকো ৰাখিছিলে আৰু তেওঁ ফাইনেন্স ডিপাৰ্টমেণ্টৰ ছেক্ৰেটাৰী আছে। চ' এইকেইজন মানুহ লৈ পেলাই তেওঁলোকে কৈছে। চ' এইখন যিহেতু অসমৰ ক্ষেত্ৰত ইমান ডাঙৰ ধৰি লওক ইমান বেছি ডিপাৰ্টমেণ্ট হেৰি নহয়, চ' তেওঁলোকে ডাইৰেক্টলি এপইণ্ট কৰিছে। কিন্তু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ক্ষেত্ৰত এই মেম্বাৰ এপইণ্টমেণ্টৰ কাৰণে তেওঁলোকে নতুনকৈ এডভাৰটাইজ দিছিলে। অ'কে, চ' সেইটো এটা কথা। চ' ইয়াতে আপোনালোকৰ এই যিখিনি যিখিনি হয় বুলি কয় টাৰ্মছ অফ ৰেফাৰেঞ্চ। চ' এই টাৰ্মছ অফ ৰেফাৰেঞ্চটো কমিশ্যনৰ কি হ'ব সেই বস্তুটো গভৰ্ণমেণ্টে ঠিক কৰি দিব লাগিব। চ' ইয়াতে কি আছিলে চাওক, 7 পে কমিশ্যন, ঠিক 8 পে কমিশ্যনতো এই বস্তুখিনি একেই হ'ব। ইয়াতে দিছিলে টু এক্সামিন দ্য প্ৰিন্সিপলছ ডেট শ্বুড গভৰ্ণ ষ্ট্ৰাকচাৰ। অ'কে, ষ্ট্ৰাকচাৰ মানে কি হৈছে, কেডাৰছবিলাক কেনেকুৱা, আপোনালোকৰ কিবা যদি সাল সলনি কৰিব আছে, চেলাৰী যদি আপোনালোকৰ ইফাল সিফাল কৰিব আছে, পে যদি জাম্প কৰিব লাগে বা গ্ৰেড পে যদি সলনি কৰিব লাগে, আপোনালোকৰ ছাৰ্ভিচ ৰুল যদি চেঞ্জ কৰিব লাগে, নতুন প'ষ্ট যদি ক্ৰিয়েট কৰিব লাগে, পুৰণা প'ষ্ট অবছলেট প'ষ্টবিলাক যদি ডিলিট কৰিব লাগে, অ'কে, তেনেকুৱা ধৰণৰ বহুতখিনি বস্তু। চ' গভৰ্ণ ষ্ট্ৰাকচাৰ, তাৰপিছত অফ ইনভলভমেণ্ট, চেলাৰীৰ ক্ষেত্ৰত মই ক'লোঁ, এণ্ড কণ্ডিশ্যনছ অফ দ্য ছাৰ্ভিচ, এইটো মই অলপ ক'লোৱে। কণ্ডিশ্যন অফ ছাৰ্ভিচ মানে আপোনালোকৰ কি হৈছে, ছাৰ্ভিচ যিবিলাক আপোনালোকৰ ৰুল থাকে বা কেনেকুৱা ধৰণৰ কাম কাজ কৰিব লাগিব সেই বস্তুবিলাক। অ'কে, অফ দ্য ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়িজ, ষ্টেট গভৰ্ণমেণ্টৰহে এক্সক্লুডিং অল ইণ্ডিয়া ছাৰ্ভিচ, যিবিলাক IAS আছে, যেনেকৈ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিখিনি আছে সেইখিনি, লগতে যিসকলে UGC ICT পে স্কেল ড্ৰ কৰে, ডিগ্ৰী কলেজ বা ইঞ্জিনিয়াৰিং কলেজ, মেডিকেল কলেজ, নাৰ্ছিং কলেজ, আয়ুৰ্বেদিক কলেজ, ফাৰ্মাচী ইনষ্টিটিউট বা পলিটেকনিক, তেওঁলোকক এক্সক্লুড কৰা হয় ইয়াৰ পৰা, যিহেতু তেওঁলোকৰ UGC বা AICT আণ্ডাৰ তেওঁলোক অলৰেডি এনৰোল হৈ থাকে আৰু তেওঁলোকৰ পে কমিশ্যন একৰ্ডিংলি এজ পাৰ UGC বা AICT মতে তেওঁলোকৰ ৰেক্টিফাই হয়। চ' জুডিচিয়েল ছাৰ্ভিচ অফিচাৰ্ছ ড্ৰয়িং পে স্কেলছ এজ পাৰ ৰেকমেণ্ডেশ্যন অফ দ্য ছেটি কমিশ্যন উইল অলছ' বি এক্সক্লুডেড। চ' জুডিচিয়েল ছাৰ্ভিচৰ ক্ষেত্ৰতো পে কমিশ্যন ইমপ্লিমেণ্ট হয়। জুডিচিয়েল ছাৰ্ভিচৰ ক্ষেত্ৰত তেওঁলোকৰ নিজাকৈ তেওঁলোকৰ বেলেগকৈ থাকে। অ'কে, চ' ইয়াৰ পিছত আপোনালোকৰ আহিলে to examine and recommend changes in the structure of emoluments and condition of service of different classes of state government employees which are desirable and feasible, taking into account the historical background, the economic condition in the country and the state. So যি চেলাৰী দি থকা হৈছে সেয়া লাগিলে চিলেকশ্যন গ্ৰেডৰ হওক, লাগিলে আপোনালোকৰ গ্ৰেড 1ৰ হওক, গ্ৰেড 2ৰ হওক, গ্ৰেড 3 হওক, গ্ৰেড 4ৰ হওক, কণ্ট্ৰেকচুৱেল হওক, অ'কে, ফিক্স পে হওক, মাষ্টাৰ ৰোল হওক, কেজুৱেল হওক, অ'কে, তেনেকুৱা যিমানখিনি আপোনালোকৰ মানে আছে মানুহ, চ' সকলোৰে ক্ষেত্ৰত তেওঁলোকৰ ষ্ট্ৰাকচাৰটো, তেওঁলোকৰ কণ্ডিশ্যন অফ ছাৰ্ভিচ হওক বা ষ্ট্ৰাকচাৰ হওক, সেই বস্তুবিলাক তেওঁলোকৰ ৰিভেৰিফাই কৰিবলৈ মানে চাবলৈ আকৌ সেই বস্তুটো তেওঁলোকে কৰিব কৈছে, টেকিং ইনটু একাউণ্ট দি কণ্ডিশ্যন, ফাইনেন্সিয়েল কণ্ডিশ্যন অফ দ্য ষ্টেট। Okay, the implication and requirement of developing, planning additional resources for investment against expanding requirement of employment in the state, financial position of the state, recommendations to be made by the 7 Pay Commission in respect of central government relevant provision. So এইটো মতে তেওঁলোকে কৰে। চ' এইটো বেচিকেলি আপোনালোকৰ যি চেলাৰীটো কেনেকৈ বঢ়াব লাগিব, কাক কেনেকৈ দিলে ভাল হয়, ৰেচনেলাইজ কৰা সেই বস্তুটো ইয়াতে কৈছে। 3 নম্বৰটো এটা ইম্পৰ্টেণ্ট বস্তু হয়, টু ছাজেষ্ট ৰিঅৰ্গেনাইজেশ্যন অফ দ্য এক্সিষ্টিং ছাৰ্ভিচেছ উইথ এ ভিউ টু ইম্প্ৰুভ ৰেচনেলাইজেশ্যন অফ ৱৰ্কলোড এণ্ড এফিচিয়েঞ্চি। চ' ৰিঅৰ্গেনাইজেশ্যন অফ এক্সিষ্টিং ছাৰ্ভিচেছ, মই ইয়াতে এই বস্তুটোতে মই ক'ব বিচাৰোঁ যে ইয়াৰ মাজৰ ভিডিঅ'তে মই কেইটামান ভিডিঅ'ত মই কৈছিলোঁ যে যিখিনি জুনিয়ৰ ইঞ্জিনিয়াৰ আছে তেওঁলোক বহুত আণ্ডাৰ পেইড হয়, গেজেটেড অফিচাৰ হয়, বাট দে আৰ বিং পুট ইন দ্য লাইক যিটো আমাৰ 14,000 স্কেল আছে, 8,700 গ্ৰেড পে। চ' ডেফিনেটলি তেওঁলোকক তাতকৈ বেছি চেলাৰী তেওঁলোকক দিব লাগে, এটলিষ্ট ইন দি পে বেণ্ড 3 তেওঁলোকক ৰাখিব লাগে, 22,000 স্কেলত, ছাপ'জ 11,500 গ্ৰেড পে, তেনেকুৱা মানত তেওঁলোকক ৰাখিব লাগে, কাৰণ তেওঁলোকৰ নেক্সট প্ৰমোশ্যন এছিষ্টেণ্ট ইঞ্জিনিয়াৰ হয়। চ' সেইটোৰ কাৰণে সেই বস্তুবিলাক চেঞ্জ কৰিব লাগে। বা ধৰি লওক জুনিয়ৰ ইনস্পেক্টৰৰ কথা কোৱা হয়, বা ধৰি লওক যিখিনি জুনিয়ৰ এছিষ্টেণ্টৰ কথা, ধৰি লওক গ্ৰেড পেৰ কথা কোৱা হৈছে, তেনেকুৱা ধৰণৰ ৰিঅৰ্গেনাইজেশ্যন অফ এক্সিষ্টিং ছাৰ্ভিচেছ, ৰেচনেলাইজ ৱৰ্কলোড আৰু এফিচিয়েঞ্চি, বা কিছুমান পষ্ট ধৰি লওক পুৰণা হৈ গৈছে সেইবিলাক ডিলিট কৰিব লাগে, নতুন কিছুমান পষ্ট লাগে সেইখিনি লগতে এড কৰা। চ' তেনেকুৱা ধৰণৰ বস্তুবিলাক এই ৰিঅৰ্গেনাইজেশ্যনৰ ক্ষেত্ৰত এই বস্তুখিনি সোমায়। তাৰপিছত আহিলে টু এক্সামিন এক্সিষ্টিং এমিনিটিজ। চ' এই বস্তুটোৰ কাৰণে মই আকৌ এটা কথা কৈ দিওঁ 3 নম্বৰ পইণ্টটোৰ ক্ষেত্ৰত। ৰিচেণ্টলি আপোনালোকে দেখিছে চাগে জুডিচিয়েল ডিপাৰ্টমেণ্টতো তেওঁলোকে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট কৰিছে, বা আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ডিপাৰ্টমেণ্টত আপোনালোকে দেখিছে এক্সট্ৰা ৰাইটাৰৰ পষ্টটো আপোনালোকৰ জুনিয়ৰ এছিষ্টেণ্টৰ লগত মাৰ্জ কৰিছে আৰু সেইটো জুনিয়ৰ ৰেজিষ্টাৰিং এছিষ্টেণ্ট বুলি কৰিছে। চ' সেই পষ্টবিলাকৰ নামবিলাক এইকাৰণে সলনি কৰা হয় যাতে এই পে কমিশ্যনত তেওঁলোকে সেই পষ্টৰ এগেইনষ্টত ছেপাৰেটকৈ তেওঁলোকে চেলাৰী বা গ্ৰেড পে তেওঁলোকে ডিমাণ্ড কৰিব পাৰে। ঠিক সেইদৰে আৰু অন্যান্য আপোনালোকৰ DC অফিচবিলাকতো দেখিছে, তাতো ডেজিগনেশ্যন চেঞ্জ কৰিছে, বা অন্যান্য আৰু বহুতখিনি বিভাগত আছে। চ' এই বস্তুবিলাক ইয়াৰ কাৰণে কৰা হয়। 4 নম্বৰত আমি যদি চাওঁ, টু এক্সামিন এক্সিষ্টিং এমিনিটিজ এণ্ড ফেচিলিটিজ এক্সেট্ৰা গিভেন টু ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়িজ ছাচ এজ এজ ছুপাৰ এনুৱেশ্যন।
প্ৰথম এটাকে মই কৈ যাওঁ চ' বেচিকেলি যিটো প্ৰেজেণ্ট আপোনালোকৰ মানে গভৰ্ণমেণ্টে আপোনালোকক সুবিধা দি আছে যেনে ধৰি লওক আপোনালোকৰ ফেচিলিটি আপোনালোকে কি পাই আছে কোনোবাই ধৰি লওক থাকিবলৈ ঘৰ পায় কোৱাৰ্টাৰ্ছ পায় বা কোৱাৰ্টাৰৰ ক্ষেত্ৰত আপোনালোকৰ এটা লাইচেঞ্চ ফি লোৱা হয় বা হাউচ ৰেণ্টো আপোনালোকক নিদিয়ে চ' বা বেলেগ আপোনালোকে কিবা বেনিফিট পায় তেনেকুৱা ধৰণৰ বস্তুবিলাক আকৌ এক্সামিন কৰিব যে কিবা কাটিব লাগে নেকি কিবা বঢ়াই দিব লাগে নেকি তেনেকুৱা ধৰণৰ বস্তু এই ছুপাৰএনুৱেশ্যনৰ কথাটো ছাপ'জ বৰ্তমান সময়ত ধৰি লওক 60 বছৰ আমাৰ ৰিটায়াৰমেণ্ট এজ হয় অ'কে বা ছুপাৰএনুৱেশ্যনটো আপোনালোকৰ 60 হয় কাৰোবাক ৰিএমপ্লয়মেণ্ট কৰিলে ডেট ইজ আপ টু 65 ইয়াৰ্ছ চ' সেইটো বঢ়াব পাৰি নেকি তেনেকুৱা ধৰণৰ ৰেকমেণ্ডেশ্যন এই পে' কমিশ্যনে কৰিব পাৰে অ'কে চ' ডেট কাম ৰিটায়াৰমেণ্ট বেনিফিটছ অ'কে ডেট কাম ৰিটায়াৰমেণ্ট বেনিফিটছ যিমানখিনি আছে DCRG সেইবিলাক পে' কমিশ্যনে কৰিব পাৰে স্পেচিয়েল পে' কিবা স্পেচিয়েল পে' পাব পাৰে নেকি আপোনালোকে জানে শিক্ষকসকলে 300 টকা পায় ঠিক সেইদৰে বেলেগেও পায় অ'কে তেনেকুৱা স্পেচিয়েল পে' কিছুমান থাকে ইয়াৰ আগতে যিখিনি LRA আছিলে লাইন ৰেকৰ্ড এছিষ্টেণ্ট যিখিনি মণ্ডল আছিলে তেওঁলোকে 600 টকা এটা স্পেচিয়েল পে' পাইছিলে সেই বস্তুটো কৰ্তন কৰা হৈছিলে চ' সেই তেনেকুৱা ধৰণৰ পে'বিলাক যদি আকৌ দিব লাগে এই 8 পে' কমিশ্যনে যদি ৰেকমেণ্ড কৰে তেওঁলোকে আকৌ পাব কম্পেনচেটৰী এলাৱেঞ্চ মেডিকেল বেনিফিটৰ কথা বৰ্তমান কৈ থকা হৈছে যে 600 টকা মেডিকেল বেনিফিট বৰ্তমান দিনত দিয়ে 600 টকা এক ফাইল আপোনালোকে ভাল মেডিচিনো নাপায় চ' সেইটো বঢ়াবলৈ কৈছে বহুত ঠাইত ধৰি আছে যে এইটো 3000 টকা কৰিব লাগে চ' যদি সেই বস্তুটো কৰিব লাগে এই পে' কমিশ্যনে তাৰ জাষ্টিফাই কৰি পেলাই তেওঁলোকে ৰিপৰ্টত সেই বস্তুটো দিব লাগিব তেতিয়াহে হ'ব চ' ট্ৰেভেলিং এলাৱেঞ্চটো পে' কমিশ্যনে ৰেকমেণ্ড কৰিব পাৰে চ' তেনেকুৱা ধৰণৰ বস্তু ডেইলি এলাৱেঞ্চ DA যিটো থাকে সেইটো আপোনালোকে যেতিয়া এখন নতুন পে' কমিশ্যনৰ আপোনালোকৰ ৰিপৰ্ট আহিব তাতে আপোনালোকৰ TA কিমান ধৰিব লাগে DAটো আপোনালোকৰ ডেইলি এলাৱেঞ্চ কিমান ধৰিব লাগে সেইটো আপোনালোকৰ গ্ৰেড 1 গ্ৰেড 2 গ্ৰেড 3 গ্ৰেড 4 কৰি ভাগকৈ বেলেগ দিশা থাকে অ'কে অসমৰ বেলেগ মানে জিলাৰ কাৰণে বেলেগ হয় গুৱাহাটীৰ কাৰণে বেলেগ হয় গুৱাহাটীৰ বাহিৰত গ'লে আপোনালোকৰ বেলেগ হয় অ'কে চ' তেনেকুৱা ধৰণৰ বেলেগ আপোনালোকৰ মানে ভাগ কৰা থাকে তাৰপিছত আহিলে টু এক্সামিন and suggest the principles to be followed in granting relief to the state government pensioners linked with changes in consumer price index. So, salary যেনেকৈ বাঢ়িব ঠিক সেইদৰে পেঞ্চনো বাঢ়িব চ' পেঞ্চনাৰৰ ক্ষেত্ৰত তেওঁলোকে কেনেকৈ বঢ়াব লাগে কেনেকুৱা ধৰণৰ আপোনালোকৰ ইণ্ডেক্স ধৰিব লাগিব সেই বস্তুটো তেওঁলোকে জনাব পাৰে ইয়াৰ পিছত যদি আমি যাওঁ to work out the framework for an emolument structure linked to the need to attract the most suitable talent to government service, promote efficiency, accountability and responsibility into work culture and foster excellence in the public government system to respond to the complex challenges of modern administration and the rapid political, social, economic and technological changes with due regard to expectation of stakeholders and to recommend appropriate technology and skill development to training and capacity building for different categories. So এটা basically এইটো হৈছে কি emolument structure link কৰিবলৈ কৈছে যে স্যালাৰিটো ভাল কৰিব লাগে যাতে নতুন ট্যালেন্ট আহে যিখিনি মানুহে ধৰি লওক চাকৰি কৰিবলৈ ইচ্ছা নকৰে যিহেতু স্যালাৰি কম বাহিৰত গুচি যায় চ' তেনেকুৱা মানুহখিনিকো আমি আনিব পাৰোঁ নেকি এট্ৰেক্ট কৰিব পাৰোঁ নেকি স্যালাৰিটো বঢ়াব পাৰি নেকি চ' সেই বস্তুখিনি ৰেকমেণ্ড এই 8 পে' কমিশ্যনে কৰে আৰু আমি আশা কৰিছোঁ এই যিটো টাৰ্মছ অফ ৰেফাৰেঞ্চ আছে এইটো 8 পে' কমিশ্যনত থাকিব আৰু যিটো স্যালাৰি ষ্ট্ৰাকচাৰ হৈ আছে অসমৰ সবাতোকৈ কম গোটেই ভাৰতবৰ্ষৰ ভিতৰত সেই বস্তুটো অলপ হ'লেও এবাৰ ঠিক কৰিব বুলি আমি আশা কৰিছোঁ য'ত আমাৰ চুবুৰীয়া ৰাজ্যতে তেওঁলোকে চেণ্ট্ৰেল পে' ষ্ট্ৰাকচাৰ তেওঁলোকে পায় কিন্তু ষ্টেট গভৰ্ণমেণ্টত আমাৰ অসমত একেবাৰে সবাতোকৈ কম গোটেই ভাৰতৰ ভিতৰত অ'কে তাৰপিছত আহিলে 7 নম্বৰ টু ছাজেষ্ট স্কিমছ অফ ইনচেণ্টিভ কিপিং ইন ভিউ ইণ্টাৰ আলিয়া ইটছ বিয়াৰিং আপন পাৰফৰ্মেন্স এণ্ড প্ৰডাক্টিভিটি এণ্ড মেক ৰেকমেণ্ডেশ্যন অফ দ্য জেনেৰেল প্ৰিন্সিপলছ ফাইনেন্সিয়েল পেৰামিটাৰ্ছ এণ্ড কণ্ডিশ্যনছ ফৰ এন এপ্ৰপ্ৰিয়েট ইনচেণ্টিভ স্কিম টু ৰিৱাৰ্ড দ্য এক্সিলেঞ্চ ইন প্ৰডাক্টিভিটি পাৰফৰ্মেন্স এণ্ড ইণ্টেগ্ৰিটি চ' তেওঁলোকে কৈছে যে ইনচেণ্টিভ ৰাখিব লাগে ছাপ'জ আপোনালোকে কিবা এটা কাম কৰিছে আজিকালি প্ৰায়খিনি অনলাইন হয় চ' এই কামখিনি কৰাৰ ক্ষেত্ৰত আপোনালোকক মান্থলি বা এনুৱেলি বা ধৰি লওক কোৱাৰ্টাৰলি বা হাফ ইয়াৰলি তেনেকুৱা ধৰণৰ কিবা মানে এৱাৰ্ড বা তেনেকুৱা ধৰণৰ কিবা ইনচেণ্টিভ আপোনালোকে দিব পাৰে ভাল কাম কৰিছে এইজন সবাতোকৈ বেছি কাম ডিছপ'জ কৰিছে তেওঁক আমি ইনচেণ্টিভ দিম সেইটো আপুনি চেলাৰী নৰ্মেল পাব তাৰ উপৰি আপোনালোকে কিবা এটা ইনচেণ্টিভ আপোনালোকে পাব যেনেকৈ আপোনালোকে প্ৰাইভেটত দেখিছে যে বেছিকৈ কাম কৰিলে টাৰ্গেট এচিভ কৰি দিলে ইনচেণ্টিভ পায় চ' তেনেকুৱা ধৰণৰ এটা বস্তু কৈছিলে কিন্তু সেই বস্তুটো ইমপ্লিমেণ্ট নহ'লগৈ 7 পে' কমিশ্যনত অ'কে তাৰপিছত আহিলে 8 নম্বৰ টু এক্সামিন ছাচ আদাৰ কনচাৰ্ণ এণ্ড ইনচিডেণ্টেল কুৱেশ্যন এজ মে বি ৰেফাৰ্ড টু দ্য কমিশ্যন বাই দ্য গভৰ্ণমেণ্ট চ' এই যি পইণ্টটো বহুত ইম্পৰ্টেণ্ট হয় টু এক্সামিন আদাৰ ছাচ কনচাৰ্ণ এণ্ড ইনচিডেণ্টেল কুৱেশ্যন ইয়াতে আপোনালোকৰ কি হৈছে যিমানবিলাক মানে অফিচাৰ এছ'চিয়েশ্যন হওক এমপ্লয়ী এছ'চিয়েশ্যন হওক আপোনালোকৰ কণ্ট্ৰেকচুৱেল হওক লাগিলে এনিথিং চ' সেই মানুহখিনিৰ যিবিলাক আখোৱা আছে যিখিনি প্ৰব্লেম আছে প্ৰেজেণ্টলি যিখিনি প্ৰব্লেম চলি আছে যে আপোনালোকে বহুতখিনিয়ে কৈ থাকে যে ইমান চেলাৰী কম বা মোৰ পষ্টটো গ্ৰেড পে' ইমান কম মোৰ পষ্টৰ গ্ৰেড পে'টো বাঢ়িব লাগিছিলে মোৰ পে' স্কেলটো চেঞ্জ হ'ব লাগিছিলে বা মোৰ ধৰি লওক এই পষ্টটো গেজেটেড হ'ব লাগিছিলে বা আমাৰ এই অফিচত এই পষ্টটো নালাগে বা আমাৰ ছেইম ধৰি লওক ডাটা এণ্ট্ৰি অপাৰেটৰ মই ডাটা এণ্ট্ৰি অপাৰেটৰ মোৰ এই বেলেগ এটা ডিপাৰ্টমেণ্টত ইমান দৰমহা
নাপায় মই কিন্তু ইমানহে দৰমহা পাওঁ মোৰতো তেওঁলোকৰ লগত সমান কৰিব লাগিছিলে বা মোক বঢ়াব লাগিছিলে তেনেকুৱা ধৰণৰ যিবিলাক বস্তু যিবিলাক ইনচিডেণ্টেল কুৱেশ্যন থাকে যেনে ধৰি লওক আপোনালোকৰ কিবা এলাৱেঞ্চ বঢ়াব লাগে কিবা দিব লাগে যিবিলাক ওজৰ আপত্তি থাকে সেই বস্তুবিলাক এই টাৰ্মটোৰ ভিতৰত সোমাই যায় তাৰপিছত আপোনালোকৰ আহিলে 5 নম্বৰ দ্য কমিশ্যন উইল ডিভাইচ ইজ ওন প্ৰচিডিঅ'ৰ It may call for such information and take such evidence as may be considered necessary. All department and offices will furnish such information. So also the government trusts that service associations and other concerned will extend to the commission their fullest cooperation and assistance. So commissionok ওচৰত আপোনালোকে ওজৰ আপত্তি দিব পাৰে আপোনালোকে সকলো হেল্প দিব পাৰে so যাতে তেওঁলোকে কামখিনি কৰিব পাৰে The commission will submit its report as soon as practicable but preferably within 15 months from the date of its constitution. So 15 মাহৰ ভিতৰত ৰিপৰ্ট দিবলৈ কোৱা হৈছিলে আৰু সেই বস্তুটো দিয়া হৈছিলে ইমপ্লিমেণ্ট কৰা হৈছিলে চ' হেডকোৱাৰ্টাৰ গুৱাহাটীত হৈছিলে চ' ঠিক এইদৰে ছেক্ৰেটাৰী PRU ফালৰ পৰা ওলাই চ' ঠিক এইদৰে এইবাৰৰ টাৰ্মছ অফ ৰেফাৰেঞ্চ আৰু কমিশ্যন নটিফাই এইদৰে মানুহখিনি এপইণ্ট কৰি পেলাই তেওঁলোকে এনেকৈ উলিয়াব লাগিব এখন গভৰ্ণৰ অৰ্ডাৰ কৰিবলৈ চ' এইখন হৈছে বেচিকেলি আপোনালোকৰ মানে পে কমিশ্যনৰ হেৰি চ' মই এতিয়া আপোনালোকক নেক্সট এটা বস্তু দেখাই আছোঁ ফিটমেণ্ট ফেক্টৰ আমি চাওঁ চ' ফিটমেণ্ট ফেক্টৰ আপোনালোকে চাওক এইটো মই চেণ্ট্ৰেলৰ ক্ষেত্ৰত মই দেখাই আছোঁ চ' ষ্টেটৰ ক্ষেত্ৰতো সেই বস্তুটো একেই হয় চ' চেণ্ট্ৰেলৰ ক্ষেত্ৰত যেতিয়া 1947 ফাৰ্ষ্ট পে কমিশ্যন হৈছিলে তেতিয়া ফিক্স ফেক্টৰ একো নাছিলে সেইটো মিনিমাম বেচিক পে 55 টকা আছিলে তেতিয়া অ'কে চ' আৰু মেক্সিমাম আপোনালোকৰ আছিলে 200 টকা ছেকেণ্ড পে কমিশ্যন যেতিয়া আহিলে 1959ত তেতিয়া 1.5 টাইমছ তেওঁলোকে ফিটমেণ্ট ফেক্টৰ ধৰিলে অফ দ্য এক্সিষ্টিং চেলাৰী চ' তেতিয়া তেওঁলোকৰ ষ্টাৰ্টিং হৈছিলে 80 ৰুপিজ আৰু মেক্সিমাম বেচিক হৈছিলেগৈ 560 যেতিয়া থাৰ্ড পে কমিশ্যন আহিলে 1973 যথেষ্ট টাইম হৈছিলে চ' তেওঁলোকে ফিটমেণ্ট ফেক্টৰ তেতিয়া ধৰিছিলে 2 আৰু তেতিয়া হৈছিলেগৈ 196 আৰু মেক্সিমাম হৈছিলেগৈ 2000 টকা ফ'ৰ্থ পে কমিশ্যন যেতিয়া আহিলে তেতিয়া 1986ত 2.6 টাইমছ হৈছিলে অফ দ্য এক্সিষ্টিং চেলাৰী চ' তেতিয়া তেওঁলোকৰ 750 হৈছিলে মিনিমাম পে আৰু মেক্সিমাম পে হৈছিলে 8000 চ' ফিফ্থ পে কমিশ্যন যেতিয়া হ'ল 97ত অনুষ্ঠিত হৈছিলে ইমপ্লিমেণ্ট হৈছিলে তেতিয়া 3.2 টাইমছ তেওঁলোকে ধৰিছিলে ফিটমেণ্ট ফেক্টৰ যাৰ কাৰণে একেকোবে বাঢ়ি পেলাই 2550 হৈছিলে মিনিমাম বেচিক পে আৰু মেক্সিমাম হৈছিলগৈ 30,000 তাৰপিছত আহিলে 6 পে কমিশ্যন ইয়াৰ পৰা আপোনালোকৰ ভিতৰত মেক্সিমাম মানুহে চাকৰি কৰি আছে চাগে এই বস্তুটোৰ পৰা চ' তেতিয়া 6 পে কমিশ্যনত ধৰা হৈছিলে 2008ত 2.5 টাইমছ অফ দ্য এক্সিষ্টিং পে চ' তেতিয়া মিনিমাম বেচিক হৈছিলে 7,000 অ'কে আৰু মেক্সিমাম হৈছিলগৈ 80,000 চ' যেতিয়া 2008ত যেতিয়া হৈছিলে তেতিয়া আপোনালোকৰ চাওক গ্ৰেড 4ৰ আই গেছ মই আমাৰ ষ্টেট গভৰ্ণমেণ্টত আছিলে 4,500 ছামথিং আপোনালোকৰ গ্ৰেড 4ৰ আছিলে চেলাৰী মানে বেচিকটো তাৰ লগত আপোনালোকৰ যিখিনি গ্ৰেড 3 আছিলে গ্ৰেড 3খিনি আই গেছ এৰাউণ্ড 8,000 মান আছিল নেকি মই পাহৰিছোঁ 8,000টো আপোনালোকৰ 8,000টো আপোনালোকৰ গ্ৰেড 2ৰ আছিলে আৰু গ্ৰেড 1ৰ আছিলে 12,000 মিনিমাম পে স্কেল অ'কে চ' বহুত কম আছিলে সেইটো সময়তো গ্ৰেড 3 আছিলে 5,200 চ' সেই হিচাপত আপোনালোকে ধৰক কিমান হয় 7 পে কমিশ্যন 2016 যেতিয়া হৈছিলে তেতিয়া 2.86 টাইমছ হৈছিলে ফিটমেণ্ট ফেক্টৰ আৰু তেতিয়া 18,000 হৈছিলে যদিও বা এইটো মানুহে 3.5ৰ ওপৰত ধৰিবলৈ মানে চবেই কৰ্মচাৰী পৰিষদে ধৰি আছিলে চেণ্ট্ৰেলত কিন্তু এই বস্তু নকৰিলে 2.8 টাইমছ কৰিলে যাৰ কাৰণে বহুত লছ হ'ল চ' 18,000 জাষ্ট হৈছিলে আৰু আপাৰ মানে মেক্সিমাম বেচিক পে আছিলে যিটো ফিক্সড হয় হাইয়েষ্ট পষ্টৰ কাৰণে 2,50,000 আছিলে আৰু এতিয়া 8 পে কমিশ্যনৰ এক্সপেক্টেড যিহেতু 2026ত সেইটো ইমপ্লিমেণ্ট হ'ব লাগে চ' লাইকলি 3 to 3.5 টাইমছ তেওঁলোকে কৈছে বাট এক্সপেক্টেড এনেকুৱাও মানে আহি আছে যে 1.98 মান দিব বা 2.2, 2.5 তেনেকুৱা দিয়ে বাট আশা কৰিছোঁ যদি 3 টাইম যদি ডেফিনেটলি হয় বহুত ভাল হ'ব তেতিয়া আপোনালোকৰ যথেষ্টখিনি আপোনালোকৰ বাঢ়িব চ' এইটো জাষ্ট এনেই ৰাউণ্ড অফ কৰি পেলাই তেওঁলোকে বস্তুটো ধৰিছে চ' এইটো ৰাউণ্ড অফ কৰি ধৰিছে চ' আমি আপোনালোকৰ প্ৰেজেণ্ট যিটো পে ষ্ট্ৰাকচাৰ আছে তাৰ ওপৰত আপোনালোকে যদি আপোনালোকৰ ফিটমেণ্ট ফেক্টৰটো ইমপ্লিমেণ্ট কৰে মই ইয়াৰ আগতে ভিডিঅ' দিয়া আছে আপোনালোকে বেছি ভালকৈ বুজি পাব ইয়াতে এইটো জাষ্ট এটা ৰাউণ্ড অফ কৰি পেলাই তেওঁলোকে দি থৈছে এইটো আপোনালোকে কেলকুলেট কৰিলে আপোনালোকে ইয়াতে এইটো ফেক্টৰত আপোনালোকে নাপাব অ'কে চ' এই ফেক্টৰটো জাষ্ট এৰাউণ্ড 1 পইণ্ট ছামথিং ধৰি পেলাই কৰিছে কিন্তু লাইকলি 3 to 3.5 তেওঁলোকে মানে আহিব বুলি কৈছে যিহেতু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এছ'চিয়েশ্যনবিলাকে ধৰি আছে চ' লেটছ চি কি হয় যদি তোৰ ওপৰত মানে তোৰ তলত যদি থাকে বা 2.5ৰ তলত যদি থাকে ডেফিনেটলি বহুত লছ হ'ব গভৰ্ণমেণ্টতো যিমান পাৰে ধৰি লওক কমাবলৈ চায় কাৰণ এটা অফিচিয়েল ৰেছপনচিবিলিটি এটা আহি যায় বাট দ্যাট উইল ডেফিনেটলি ডিপেণ্ড অন দ্য পে কমিশ্যন চ' পে কমিশ্যনৰ ৰিপৰ্টত তেওঁলোকে কি দিয়ে কনচিডাৰিং দি প্ৰেজেণ্ট ষ্টেণ্ডাৰ্ড অফ লিভিং বা যিটো মানে ইনফ্লেশ্যন হৈ আছে বা যেনে ধৰণৰ বস্তুখিনি হৈ আছে চ' এইটো আছিলে হিষ্ট্ৰী আপোনালোকৰ ফিটমেণ্ট ফেক্টৰ আই গেছ আপোনালোকে এতিয়া বহুতখিনি বস্তু আপোনালোকে বুজি পাইছে আপোনালোকে দেখা পালে
এতিয়া এটা বস্তু আপোনালোকে ভাবিব যে চেলাৰী বহুত বাঢ়ি যাব, তেনেকুৱা কথা নহয়। আপোনালোকে প্ৰেজেণ্টলি যিমান ধৰি লওক চেলাৰী পাই আছে, সেই চেলাৰীবিলাকৰ এটা স্লেব থাকে যে আপোনালোকে এবছৰত যিটো এনুৱেল ইনক্ৰিমেণ্ট থাকে, সেই এনুৱেল ইনক্ৰিমেণ্টটোৰ এগেইনষ্টত আপোনালোকৰ পে' কমিশ্যন এখন যেতিয়া আহিব, ছাপ'জ আপোনালোকৰ 2টা ইনক্ৰিমেণ্ট লাগিলে, নতুন পে' কমিশ্যন এখন যেতিয়া আহিব, সেই 2টা ইনক্ৰিমেণ্টৰ কৰেছপণ্ডিং যিটো আপোনালোকৰ থাকিব, সেই ফিগাৰটো আপোনালোকে পাব। আৰু সেই ফিগাৰটো এইকাৰণে ইমান বেছি নাবাঢ়ে কাৰণ আপোনালোকৰ DA টো 0 হৈ যাব। চ' DA টো আপোনালোকৰ বেছিকৰ লগত মাৰ্জ হৈ যাব। চ' মাৰ্জ হোৱাৰ লগে লগে আপোনালোকৰ হাৰ্ডলি ধৰি লওক 10,000 to 12 to 13,000 আপোনালোকৰ গ্ৰেড 3ৰ ক্ষেত্ৰত বাঢ়িব, গ্ৰেড 1ৰ ক্ষেত্ৰত অলপ বেছি বাঢ়িব, গ্ৰেড 2ৰ ক্ষেত্ৰত ধৰি লওক এৰাউণ্ড 16,000 তেনেকুৱা ভাবিছোঁ হ'ব লাগে। গ্ৰেড 4ৰ ক্ষেত্ৰত ধৰি লওক যদি ফিটমেণ্ট ফেক্টৰটো যদি অলপ ভাল আহে, ধৰি লওক 2ৰ ওপৰত বা 2.5, 2.8 তেনেকুৱা যদি থাকে, এৰাউণ্ড 7,000 to 8,000 বাঢ়িব লাগে। চ' এনেকুৱা ধৰণৰ বস্তু, কিন্তু সেই বস্তুটো গম পোৱা যাব তেতিয়াহে যেতিয়া এই কমিটিখন নটিফাই কৰা যাব, টাৰ্মছ অফ ৰেফাৰেঞ্চখিনি যেতিয়া দিয়া যাব বা যিখিনি পে' কমিশ্যনে ওজৰ আপত্তিবিলাক যেতিয়া শুনিব, তেওঁলোকৰ মানে এক্সপাৰ্ট অপিনিয়ন তেওঁলোকে দিব বা তেওঁলোকৰ যিবিলাক ফাইণ্ডিংছ হয়, সেই ফাইণ্ডিংছখিনি যেতিয়া দিব, তাৰ ওপৰত গভৰ্ণমেণ্টে বিচাৰ কৰিব, তাৰ পাছতহে বস্তুবিলাক হয়। চ' ডেফিনেটলি সেই কথাখিনি অলপ আছে। চ' আশা কৰিছোঁ সোনকালেই যাতে পে' কমিশ্যনখন গঠন হয়। মাজতে দেখিলোঁ জিলা প্ৰশাসন কৰ্মচাৰী সন্থাইও দাবী কৰিছিলে মিটিং হওঁতে যে এই পে' কমিশ্যনখন সোনকালে নটিফাই কৰিব লাগে, গঠন কৰি দিব লাগে, কাৰণ বহুত দেৰি হৈ গৈছে অলৰেডি, ডেফিনেটলি বহুত দেৰি হৈ গৈছে, গোটেই আধা বছৰ গুচি গ'ল। চ' এতিয়ালৈকে গঠন নকৰাটো এটা ডাঙৰ কথা। চ' আশা কৰিছোঁ সোনকালে কৰিব, কাৰণ বহুতখিনি নতুন নতুন মানুহো সোমাই আছে। চেলাৰীটো বাঢ়িব লাগে, মই ইমানেই কথা, চেলাৰীটো বাঢ়িব লাগে, কাৰণ গোটেই অসমৰ চেলাৰী গোটেই ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ কম। চ' ডেফিনেটলি অলপমান বঢ়াব লাগে। কৰেছপণ্ডিং নিজৰ লগৰ মানুহবিলাক যেতিয়া ধৰি লওক আপোনালোকৰ বেছি চেলাৰী পাব, তেতিয়া আপোনালোকে সেই বস্তুটো গম পাব। চ' তেনেকুৱা ধৰণৰ কথা। চ' ইমানে আছিলে, থেংক ইউ। আশা কৰিছোঁ কিবা যদি শিকিব পাৰিলে প্লিজ ভিডিঅ'টো ফৰৱাৰ্ড কৰিব, শ্বেয়াৰ কৰিব, যাতে অন্য লোকেও ভিডিঅ'টো চাব পাৰে। থেংক ইউ। আৰু আপোনালোকৰ ভাল ভাল কমেণ্ট কিছুমান দিব, কিবা যদি আপোনালোকৰ প্ৰব্লেম আছে সেইবিলাক কমেণ্টবিলাক এইবিলাকত দিব, কমেণ্টবিলাক চাই বহুতে। চ' সেইবিলাক বস্তু দি থ'ব। থেংক ইউ।